নমস্কাৰ কেক বন্ধুসকল, মই মনিন্দয় আপোনালোকক স্বাৱলম্বী অসম চেনেললৈ স্বাগতম জনাইছোঁ। আজি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে ছাগলীৰ ফুট এণ্ড মাউথ ডিজিজ, অৰ্থাৎ চমুকৈ FMD আৰু অসমে চবকাৰক বুলি কয়। এই ৰোগৰ বিষয়ে মই অলৰেডি ইয়াৰ লক্ষণসমূহক লৈ এটা ভিডিঅ' আপলোড কৰিছোঁ মোৰ চেনেলত। ত' আজিৰ ভিডিঅ'টোৰ বিশেষ হ'ব এই বেমাৰটো যদি আপোনাৰ ছাগলী নহ'বলৈ আপুনি কি কি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, আৰু লগতে যদি আপোনাৰ ছাগলী এই FMD বেমাৰবিধ হৈ গৈছে তেনে ইয়াৰ পৰা আপুনি প্ৰতিকাৰ কেনেকৈ হ'ব, ত' সেই বিষয়ে আজি আলোচনা কৰিম। তেনে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। FMD অৰ্থাৎ চবকা ৰোগ, এই ৰোগবিধ এক সংক্ৰমিত ৰোগ আৰু এই ৰোগে ছাগলীৰ ঠেঙৰ খুৰাত সংক্ৰমিত কৰে। সংক্ৰমিত এনেকুৱা হয়, আপোনাৰ খুৰাবিলাকত সৰু সৰু পোহা হ'ব, পাছত ই গেলিবলৈ ধৰে, আৰু যদি আপোনাৰ কোনোবা এজনী ছাগলী FMD বেমাৰে সংক্ৰমিত হৈছে তেনেহ'লে প্ৰায় আপোনাৰ সকলো ছাগলীত হোৱাৰ চান্স আছে, মানে ই বেলেগ বেলেগ ছাগলীৰ সংক্ৰমিত হৈ যায়। যদি আপোনাৰ মানে ছাগলজন একেলগে খোৱা বোৱা কৰিছে, ধৰক আপোনাৰ যদি পানী খাইছে, সেনেকৈ সংক্ৰমিত হৈ যায়। আৰু পৰাপক্ষত যেতিয়া এই বেমাৰবিধে ছাগলজনী আক্ৰমণ সংক্ৰমিত কৰিব, তেতিয়া দেখিব প্ৰথম অৱস্থাত ছাগলজনী লেঙেৰাই লেঙেৰাই খোজকাঢ়িছে, মানে ঠেঙৰ খুৰা দুটাৰ মাজত আপোনাৰ এই ৰোগবিধে সংক্ৰমিত কৰে প্ৰথম অৱস্থাত। তাৰপাছত যেতিয়া মানে ভৰিৰ খুৰাত যদি মানে সংক্ৰমিত হ'ব, তাৰপিছত আপোনাৰ যেতিয়া ছাগলজনী অস্বস্তি হ'ব, তেতিয়া ছাগলজনীয়ে মানে সেই যেতিয়া চেলেকিবলৈ আৰম্ভ হয়, আৰু চেলেকাৰ ফলত সি মুখ হয়, আৰু সেই বেমাৰৰ বীজাণুৱে গৈ ছাগলজনী মুখমণ্ডলত সংক্ৰমিত কৰি দিয়ে। আৰু এই ক্ষেত্ৰত ছাগলজনীৰ মুখৰ ভিতৰত ঘাঁ উৎপন্ন হৈ যায়, তাৰপাছত ছাগলজনী মুখৰ পৰা লালটি আৰু ফেন ওলাই থাকে, আৰু তাৰপাছত ছাগলজনীয়ে খোৱা বোৱা বন্ধ কৰি দিয়ে। এই বেমাৰৰ ভিতৰত বা ছাগলীৰ আপোনাৰ ছাগলী ফাৰ্মখনত ইমান ক্ষতি নহয়গৈ, ধৰক মৰ্টেলি পাৰ্টো নাই এই বেমাৰবিধ হ'লে, কিন্তু এটা সাৱধানতা ল'ব লাগিব, কাৰণ যদি আপোনাৰ ছাগলীবিলাকৰ যদি সকলোৱে সংক্ৰমিত হৈ যায় তেনেহ'লে খোৱা বোৱা বন্ধ কৰি দিয়াৰ ফলতো আপোনাৰ ছাগলীখিনি স্বাস্থ্যৰ প্ৰতি অৱনতি ঘটিব। এই ক্ষেত্ৰত যদি দুৰ্বল ছাগলী থাকে আপোনাৰ ফাৰ্মত, তেনেহ'লে ছাগলীটো আৰু মৰা চাঞ্চটো অধিক হৈ পৰেগৈ। ত' আপুনি যদি এই বেমাৰবিধ নহ'বলৈ, ধৰক FMD বেমাৰ বা চবকা ৰোগ আপোনাৰ মানে ছাগলী নহ'বলৈ আপুনি কৰিব লাগিব কি, এই ক্ষেত্ৰত ভেকচিনেশ্যন পায়, FMD ভেকচিন পায়, যিটো মই ইয়াৰ পাছতে ভিডিঅ'টো এড কৰি দিম বাৰু, FMD ভেকচিনৰ গোটেই হেৰিটো আৰু মানে ভিডিঅ'টো। এইটোৱে FMD ভেকচিনটো, ইয়াৰ দামটো হৈছে আপোনাৰ 390 টকা, আৰু ই 30টা ছাগলীক দিব পৰা যাব, ইয়াক লিখাই আছে, আৰু ইয়াৰ টেম্পাৰেচাৰটো হৈছে 2-8 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত থাকিব লাগিব, তাৰ ওপৰত যদি হৈ যায় তেনেহ'লে ই বেয়া হৈ যাব, ইয়াত লিখাই আছে ডিস্ক্ৰিপশ্যনত ভালকৈ লিখাই আছে। ত' এতিয়া আহক ইয়াৰ পিছফালে মই ভেকচিনেশ্যন কৰা ভিডিঅ'টো ইয়াৰ পিছফালে এড কৰি দিছোঁ। এই ভেকচিনটো আপুনি বছৰত 2 বাৰকৈ দিব লাগিব, মানে 6 মাহৰ মূৰে মূৰে আপুনি যদি দি থাকে তেনেহ'লে এই বেমাৰবিধ নহয়। আৰু আপোনাক কৈ থৈছোঁ যে এই বেমাৰবিধে প্ৰায়ভাগ বাৰিষা ছিজনতে সংক্ৰমিত কৰে ছাগলী। আৰু এটা কথা, যদি এই বেমাৰবিধ আপোনাৰ ফাৰ্মত হৈ গ'ল, মানে এজনী ছাগলী হৈ গ'ল, বা আপোনাৰ ভেকচিন দিয়া নাছিলে, তাৰ ফলত আপোনাৰ ছাগলজনীৰ এই মানে বেমাৰবিধে সংক্ৰমিত কৰিলে, তাৰপিছত কৰিব লাগিব কি, আপোনাৰ প্ৰথম অৱস্থাত যদি আপোনাৰ ছাগলজনীৰ ধৰা পৰিলে, যে আপোনাৰ ধৰক ছাগলজনী লেঙেৰাই লেঙেৰাই খোজকাঢ়ে, মই আগতে ক'লো খোজকাঢ়ে আপুনি ধৰা পৰিলে, তাৰপিছত কৰিব লাগিব কি, ছাগলজনী পৰা পিছত আপুনি আঁতৰাই দিয়ক, মানে য'ত বান্ধে বাকী ছাগলীবোৰ গঁৰালৰ পৰা তাক আঁতৰাই আনক, আনি পেলাই 2-4 দিনৰ কাৰণে তাতে আপুনি কৰিব লাগিব, যিটো আমাৰ পটাছ বুলি কয়, যিটো পটেছিয়াম ক্লৰাইড বুলি কয়, সেইটো আনি পেলাই আপুনি ভৰিকেইটা ভালকৈ ধুৱাওক। হোৱাৰ পাছত যদি আপুনি বিচাৰিছে তেন্তে আপুনি ফাৰ্মাচীত গৈ পেলাই তাৰ ঔষধ পাতিও আপুনি ব্যৱহাৰ কৰিব লাগে। মই এই ঔষধ পাতিখিনিৰ নাম মই মেনশ্যন কৰি নিদিওঁ বাৰু। যদি তাৰপাছত যদি আপোনাৰ মুখত লাগি গ'ল, পৰাপক্ষত আপুনি চাব যে ছাগলজনী তাতে চেলেকিত নাথাকে ভৰিত, আৰু যদি সেই যদি আৰম্ভণিতে আপুনি যদি প্ৰত্যক্ষ কৰিলে যে ছাগলজনী FMD বেমাৰ সংক্ৰমিত কৰিছিল, তেতিয়া আপুনি পটাছ পানী বা ঔষধ পাতি যদি ব্যৱহাৰ কৰে তেনেকৈ কি মুখত লগা চান্সটো প্ৰায় কম। আৰু যদি কিবা কাৰণত যদি আপোনাৰ বোলে মুখত লাগি গ'ল, তেনেহ'লে তাৰ কাৰণে আপুনি ডক্টৰৰ পৰামৰ্শ ল'বই লাগিব,
সেই ক্ষেত্রত মানে যা ভারতক ইনজেকশন দিব লাগবে এন্টিবডি ইনজেকশন থাকে কিছুমান এইবিল আপনি পোস্ট করবো তেতিয়াহলে আপনার এই বেমারবি লাই লাই গেলে ভাল হয়ে যাব আর যদি এই একটা হেৰি হল আর মানে ধর কেমিক্যাল প্রসেসত গলোগে মানে মানে যদি আপনি ফার্মাসিত গেলে যদি আমার ঘরুয়া একটা ঔষধ আছে সেই ঔষধটি মোক কৈছে আমার বন্ধু ধরণী বড়াই তখেতার ফার্মত এই বেমারবিধ হয়েছিল তখেতে এই মানে যা ছাগলী খুড়া ধরেছিল এই খুড়াখিনি তখেতে মানে জৈবিক পদ্ধতি বলে মানে কথা কৈছো আর মানে নিজে ঘরতে বনায় লো ঔষধে তখেতে উপশম করলে আর বাকি যা মুখত লাগছিল ছয় সাতজনী বোলে মুখত লাগিছিল এইখানে তখেতে ডক্টরের দ্বারা ট্রিটমেন্ট করে বর্তমান সুস্থ করে পেলালে তো মানে যদি আপনার ভরিত লাগিছে তখেতে মোক ঔষধটো ঘরুয়া ঔষধটো কৈ দিছে যদি আমার সজনা বলে কো প্রায়ভাগ মানে চিনি পাই সজনা সজনার থাল ডাল আর আপনার নহরু এই নহরু একটা পেস্ট বনায় যদি আপনি ছাগলী মানে খুড়াত যদি আপনি লেপি দিয়ে তেনেহলে এই বেমারবিধ চারি মানে চারি পাঁচবার বাজে লেপি দিয়ে তাতে এই বেমারবিধ আপনার ভাল হয়ে যাব আপনি কেনে পরিমাণে লোক লাগবে সেটা মানে কই দিছো আপনার আপনি অনুপাতে আপনি ঠিয়াং করে লোক সেইটা এক কেজি আপনার সজনা গছর থাল আর তার এক পুয়া নহরু আপনি পিহি পেলায় পেস্ট করে লোক তারপর যেটা আপনার ছাগলজনী সংক্রমিত ছাগলজনী আর আপনি ভালদরে পটাশ পান দিয়ে ভরি ভরি ভরিকেটা ধোয়া হওয়ার পর শুকাবলে দিব শুকাবলে দেওয়ার পর তাক ধুনিয়া করে আপনি আঁঠুরলোকে মানে লেপটো লগাই দিব লগাই দেওয়ার পর তারপর এনেকা আপনি চারি পাঁচ দিনমান আপনি লেপ লব তার আপনার এই রোগ আপনার এই বেমারটি লাই লাই কমে যাব এই একটা ঘরুয়া একটা মানে বিধি একটা আপনার করল এই করে চাব পড়ে আর যদি কিনা কারণ যদি আপনার মুখত সংক্রমিত হয়েছে তেনহলে ইয়ার কারণে আপনি ডক্টরের পরামর্শ লোক ডক্টরে কি আপনার কি ট্রিটমেন্ট করে কেন ট্রিটমেন্ট করে হেনে গেলে আপনার ছাগলজনী বা আপনার মানে যা সংক্রমিত ছাগলী বা এইবিল ভাল হয়ে যাব শেষত এটাই কো বেমারবিধ হওয়ার পর চিকিৎসা করাতক বেমারবিধ নহরভাবে আপনি ব্যবস্থা গ্রহণ করো অর্থাৎ আপনি ছাগলীখিন এফ এম পি বেমার ভ্যাকসিনেশন দিয়ে থাকে তারপর আপনি নিশ্চিন্ত থাকব এই বেমারে আপনার ছাগলী সংক্রমিত করবেন।